ছ' হেল্ল' ফ্ৰেণ্ডছ মোৰ চেনেল আছাম টেক ইনফ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকক দেখুৱাম ডি এম ইৰ আণ্ডাৰত লখিমপুৰ মেডিকেল কলেজত মুকলি হোৱা ছেভেণ্টি নাইনটা পোষ্টত আপোনালোকে কেনেকৈ অনলাইন এপ্লাই কৰিব পাৰে গতিকে চাই থাকিব এই ভিডিঅ'টো চ' ডি এম ইৰ আন্দৰত মুকলি হোৱা এই ছেভেণ্টি নাইনটা পোষ্টত অনলাইন এপ্লাই কৰিবলৈ প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰত অ'পেন কৰি ল'ব আছাম টেক ইনফ' ডট নেট ৱেবচাইটটো অ'পেন কৰাৰ লগে লগে আপোনালোকে স্ক্ৰল কৰিব আৰু লেটেষ্ট প'ষ্ট ছেকশ্যনত চাওক ডি এম ই আছাম ৰিক্ৰুইটমেণ্ট ছেভেণ্টি নাইনটা পদ খালী সাতাইছ মে' হৈছে লাষ্ট ডেট অ'কে এই যিটো প'ষ্ট আছে ইয়াত ক্লিক কৰিব এই প'ষ্টটোৰ যিটো অনলাইন এপ্লাই কৰা লিংক সেইটো যোৱাকালি এক্টিভেট হৈছে আৰু আজি মই আপোনালোকক দেখুৱাম কেনেকুৱা আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰে ঠিক আছে চ' মই প'ষ্ট কিমান আছে কেইটা আছে কি কি কোৱালিফিকেশ্যন লাগে সেইখিনি মই এতিয়া কৈ নাথাকোঁ তাৰ ওপৰত মই আগতে এটা ভিডিঅ' বনাইছোঁ আপোনালোকে যদি চোৱা নাই ভিডিঅ'টো চাই ল'ব আজি মই আপোনালোকক ডাইৰেক্টলি দেখুৱাম কেনেকৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰে তাৰ বাবে আপোনালোকে একদম প'ষ্টটোৰ একদম তলত যাব তলত যাই ইয়াতে দুটা লিংক পাব প্রথমটা হইছে অফিশিয়াল নোটিফিকেশনৰ লিংক আৰু সেকেন্ড হইছে অনলাইন এপ্লাই লিংক ওকে সো অনলাইন এপ্লাই ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে নতুন এটা ওয়েবসাইট খোল খাব আৰু ইয়াতে আপোনালোকে অনলাইন এপ্লাই কৰিব ইখন এখন হোম পেজ আৰু ইয়াতে আপোনালোকে তিনিটা অপচন পাব হোম এপ্লিকেশন ফ্রম আৰু লগ ইন ঠিক আছে চ' এপ্লিকেশ্যন ফৰ্মত আপোনালোকে ক্লিক কৰিব এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰাৰ লগে লগে ইয়াতে কিছুমান ইনষ্ট্ৰাকশ্যন পাব ইনষ্ট্ৰাকশ্যনখিনি ভালকৈ পঢ়ি চাব মই আপোনালোকক থুল মূলকৈ কৈ দিছোঁ কি কি ইনষ্ট্ৰাকশ্যন দিয়া আছে প্ৰথমতে আপোনালোকে এপ্লাই কৰোঁতে এটা ভেলিড ইমেইল আই ডি লাগিব আৰু আপোনালোকে যেতিয়া ফাইনেল ছাবমিট কৰিব তেতিয়াহ'লে গোটেইখিনি প্ৰথমতে চাই ল'ব গোটেইখিনি ঠিক ঠাক হৈছে নে নাই তাৰ পিছতহে ফাইনেল ছাবমিট কৰিব অ'কে আৰু আপোনালোকে যেতিয়া অনলাইন এপ্লাই কৰিব কোনো ধৰণৰ ডকুমেণ্টছ আপোনালোকে অফিচত জমা দিব নালাগে ডকুমেণ্টছৰ প্ৰিণ্ট আউট আপোনালোকে অফিচত জমা দিব নালাগে যদি আপোনালোকে প্ৰিণ্ট আউট উলিয়াব খোজে নিজৰ ৰেফাৰেঞ্চৰ কাৰণে এটা প্ৰিণ্ট আউট উলিয়াই ল'ব পাৰে ঠিক আছে আৰু আপোনালোকে যিখিনি ডকুমেণ্টছ বিচাৰিছে সেইখিনি ডকুমেণ্টচে আপলোড দিব লাগিব আৰু গোটেইখিনি ডকুমেণ্টছ জে পি জি বা জে পি ই জি ফৰ্মেটতহে আপলোড দিব লাগিব আৰু ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ সময়ত আপোনালোকে গোটেইখিনি অৰিজিনেল ডকুমেণ্টছ দেখুৱাব লাগিব ঠিক আছে আৰু ফটোগ্ৰাফ আৰু ছিগনেচাৰৰ ক্ষেত্ৰত এটা চাইজ ধৰি দিছে চাইলক ফ'ৰ যিটো ফটোগ্ৰাফ হ'ব আপোনালোকৰ সেই ফটোগ্ৰাফটো থাৰ্টি ফাইভ কে বিৰ ভিতৰত হ'ব লাগিব আৰু যিটো আপোনালোকৰ চিগনেচাৰ হ'ব চিগনেচাৰটো ত্ৰিছ কে বিৰ ভিতৰত হ'ব লাগিব ঠিক আছে আৰু যিটো ফৰ্মেট আছে ফৰ্মেটটো হ'ব লাগিব জে পি জি বা জে পি ই জি ফৰ্মেটত অ'কে আৰু এপ্লিকেশ্যন ফৰ্মখন যেতিয়া ফিল আপ কৰিব লাষ্টৰ ফালে আপোনালোকে এটা পাছপৰ্ট দিব লাগিব যিটোৰ জৰিয়তে আপোনালোকে ইন ফিউচাৰ এই এপ্লিকেশ্যন ফৰ্ম বা এই একন'লেজমেণ্ট ৰিচিপ্টখন আপোনালোকে ডাউনলোড কৰিব পাৰিব চ' সেই পাছপৰ্টটো আপোনালোকে মনত ৰাখিব যিটো পাছপৰ্ট দিয়ে ঠিক আছে তাৰপিছত চাওক আপোনালোকে এখন প্ৰিণ্ট আউট উলিয়াই ল'ব পাৰিব একনলজমেণ্ট ৰিচিপ্টৰ একন'লজমেণ্ট যিখন ফৰ্ম ওলাব সেইখন আপোনালোকে প্ৰিণ্ট আউট এটা উলিয়াই ল'ব পাৰিব ফিউচাৰ ৰেফাৰেন্সৰ বাবে আৰু ইয়াতে চাওক কিবা যদি কুৱেৰী আছে কিবা সুধিব লগা আছে বা কিবা ডাউট আছে তেতিয়াহ'লে আপোনালোকে দুটা নম্বৰ দিয়া আছে ইয়াত এই নাম্বাৰটোত আপোনালোকে কল কৰিব পাৰে সোমবাৰৰ পৰা শনিবাৰৰ ভিতৰত ৰাতিপুৱা দহ বজাৰ পৰা সন্ধিয়া ছ বজালৈ অ'কে ছয় বজাৰ ভিতৰত আপোনালোকে কল কৰিব পাৰে আৰু ইয়াতে দেখিছে চাওক মজিলা ফেয়াৰফক্স বা গুগল ক্ৰমত আপোনালোকক কৰিব দিছে বেষ্ট ভিউৰ বাবে ঠিক আছে আপোনালোকে মোবাইলতে অতি সহজে এপ্লাই কৰিব পাৰে অ'কে এই গোটেইখিনি ইনষ্ট্ৰাকশ্যন পঢ়ি লোৱাৰ পিছত তলত আপোনালোকে দেখা পাব নেক্সট বাটন নেক্সট বাটনত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে চাওক ইয়াতে কলেজ নেম বুলি এটা অপশ্যন আহিছে ইয়াতো চিলেক্ট কৰিব লখিমপুৰ মেডিকেল কলেজ হৈ গ'ল তাৰপিছত আপোনালোকে চাওক ইয়াতে চিলেক্ট গ্ৰেড থ্ৰী নন টেকনিকেল প'ষ্ট অ'কে চ' ইয়াতে আপোনালোকে নন টেকনিকেল টু চিলেক্ট কৰিব তাৰপিছত চাওক আপোনালোকে কোনটো প'ষ্টত এপ্লাই কৰিব খোজে আৰু আপোনালোকে যদি দুই তিনিটা পদতো এলিজিবল হয় তেতিয়াহ'লে দুই তিনিটা পদতো আপোনালোকে একেলগে এপ্লাই কৰিব পাৰে অ'কে তাৰ বাবে আপোনালোকে কেৱল পদকেইটা চিলেক্ট কৰিলে হ'ল যিকেইটা পদত আপোনালোকে এলিজিবল হয় ঠিক আছে ছ' পদকেইটা চিলেক্ট কৰি আপোনালোকে যিটো মই জাষ্ট চিলেক্ট কৰিছোঁ ৰেকৰ্ড কিপাৰ কাম ক্লাৰ্ক কম্পিউটাৰ অপাৰেটৰ এইটো চিলেক্ট কৰিলোঁ চিলেক্ট কৰি তলত চাওক ছাবমিট বুলি এটা অপশ্যন দেখা পাব ছাবমিটত ক্লিক কৰিব ছাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে যিখন মেইন এপ্লিকেশ্যন ফৰ্ম সেইখন আপোনালোকে ইয়াত দেখা পাব ইয়াতে কিছু ফিল্ড আছে বহুত চিম্পুল হয় এনেই পেজ হয় ইয়াতে আপোনালোকে কেইটামান ফিল্ড ফিল আপ কৰি চিম্পলি আপোনালোকে এইখন জমা দিব পাৰে ঠিক আছে চ' ফাডাৰ্ছ নেম মাডাৰ্ছ নেম ফাডাৰ্ছ নেম ফাডাৰ্ছ মাডাৰ্ছ এড্ৰেছ জেণ্ডাৰ চিলেক্ট কৰিব লাগিব ডেট অফ বাৰ্থ ডেট অফ বাৰ্থটো এতিয়া ডেট অফ বাৰ্থটো দিয়াৰ লগে লগে এইজটো অট'মেটিক লৈ ল'ব তাৰপিছত প্লেচ অফ বাৰ্থ পুলিচ ষ্টেচন ডিষ্ট্ৰিক্ট পাৰমানেণ্ট এড প্ৰেজেণ্ট এড্ৰেছ পাৰমানেণ্ট এড্ৰেছ দুয়োটা যদি ছেইম হয় ইয়াতে ক্লিক কৰিব অট'মেটিক দুয়োটা ফিল পূৰণ হৈ যাব তাৰপিছত মোবাইল নম্বৰ দিব তাৰপিছত ইমেইল আইডি দিব ইমেইল আইডিটো ভেলিড ইমেইল আই ডি দিব আৰু ইয়াত এতিয়া আই চিটিজেন অফ ইণ্ডিয়া ইয়াতে চিলেক্ট কৰিব যদি য়েছ হয় তেতিয়াহ'লে কেনেকৈ বাই বাৰ্থ এইটো বাই বাৰ্থ চিলেক্ট কৰি দিব তাৰপিছত ৰিলিজন দিব পি ডব্লিউ ডি পাৰ্চন উইথ ডিজেবিলিটি বা দিব্যাংগ কেণ্ডিডেট হয় নেকি যদি হয় তেতিয়াহ'লে হয় দিব যদি নহয় ন ন দিব কেটেগৰী চিলেক্ট কৰিব জেনেৰেল অ' বি চি এম অ' বি চি যি কেটেগৰীৰ হয় কেটেগৰীটো চিলেক্ট কৰিব তাৰপিছত চাওক ইয়াতে আপোনালোকৰ লাষ্ট একজামিনেশ্যন পাষ্ট অ'কে লাষ্ট আপোনালোকে কি এক্সাম পাছ কৰিছিল সেইটো ডিটেইলছ ইয়াত দিব লাগিব ক্লাছ এইট ডিগ্ৰী ডিপ্ল'মা যি আছে বা এইচ এছ এল চি ডিটেইলছখিনি ইয়াত দিব লাগিব ইয়াতে এইচ এছ এল চি নেম অফ এড্ৰেছ এণ্ড এডুকেশ্যন ইনষ্টিটিউট আপোনালোকৰ স্কুলখনৰ নাম এড্ৰেছ আৰু ইয়াতে আপোনালোকে কোনটো ইয়াৰত পাছ কৰিছিল ঠিক আছে তাৰপিছত ইয়াতে ঠিক তেনেকৈ ইয়াতে এইচ এছৰ ডিটেইলছখিনি দিব লাগিব তাৰপিছত ইয়াতে সুধিছে প্ৰেজেণ্ট অকুপেচন যদি আপোনালোকে বৰ্তমান কিবা কাম কৰি আছে তেতিয়াহ'লে ইয়াত দি দিব ক'ত কাম কৰি আছে যদি নাই নজিলে হ'ল আৰু তাই ইয়াতে দিবলৈ প্ৰিভিয়াছ এপইণ্টমেণ্ট যদি আপোনালোকে প্ৰিভিয়াছলি আগতে কিবা এপইণ্টমেণ্ট পাইছিলে তেতিয়াহ'লে এপইণ্টমেণ্ট ইয়াতে ডিটেইলছটো দি দিব যদি কিবা আছে নিদিলেও কোনো কথা নাই এম্প্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন নাম্বাৰ আপোনালোকে এম্প্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াত দি দিব ফেমিলি এনুৱেল ইনকাম আৰু তাৰপিছত আছে আৰ ইউ বি পি এল কাৰ্ড হোল্ডাৰ যদি বি পি এল কাৰ্ড আছে আপোনালোকৰ তেতিয়াহ'লে এ এছ দিব যদি নাই ন' দিব অ'কে তাৰপিছত ইয়াতে কেইটামান ই এছ ন' টাইপ কুৱেশ্যন আছে এই গোটেইকেইটা আপোনালোকে ন' দিলেও কোনো কথা নাই ভালদৰে পঢ়ি চাব যদি এছ হয় তেতিয়াহ'লে ই এছ দি দিব ঠিক আছে তাৰপিছত চাওক ইয়াতে আপোনালোকে যিটো পাছপ'ৰ্ট চাইজ ফটো আৰু চিগনেচাৰ ইয়াতে আপলোড কৰিব পাৰিব ইয়াতে ক্লিক কৰিলে হ'ল ক্লিক কৰিলে আপোনালোকৰ মোবাইলৰ গেলাৰীৰ পৰা নাইবা কম্পিউটাৰৰ যিকোনো ফল্ডাৰৰ পৰা আপোনালোকে আপোনালোকৰ পাছপৰ্ট চাইজ ফটো আৰু চিগনেচাৰ আপলোড কৰিব পাৰে যিটো চাইজ আছে চাইজটো ইয়াত ধুনীয়াকৈ দিয়া আছে সেইখিনি আপোনালোকে ভালকৈ চাই ল'ব পাছপ'ৰ্ট চাইজ ফটো চাইজ হ'ব লাগিব পঁয়ত্ৰিছ কে বিৰ ভিতৰত আৰু যিটো হাইট দিছে হাইটটোৰ পিক্সেল হ'ব লাগিব টু ফিফটি পিক্সেল আৰু থ্ৰী টুৱেণ্টি পিক্সেলৰ ভিতৰত হ'ব লাগিব আৰু যিটো উইথ যিটো বহল হ'ব লাগিব এশ পঞ্চাছ পিক্সেলৰ পৰা দুশ বিছ পিক্সেলৰ ভিতৰত হ'ব লাগিব অ'কে ঠিক তেনেদৰে আপোনালোকৰ ছিগনেচাৰটো চাওক ত্ৰিছ কে বিৰ ভিতৰত হ'ব লাগিব যিটো হাইট হ'ব লাগিব এশ পিক্সেলৰ পৰা এশ আশী পিক্সেলৰ ভিতৰত হ'ব লাগিব আৰু যিটো উইথ বহল হ'ব লাগিব এশ পঞ্চাছৰ পৰা দুশ বিছ পিক্সেলৰ ভিতৰত বহলটো হ'ব লাগিব ঠিক আছে আৰু এই ফটোৰ যিটো যিটো ৰিচাইজ কৰা যিটো হাইট পিক্সেল এইবোৰক মিলোৱা যিটো ভিডিঅ' আছে সেই ভিডিঅ'টো মই আগতেও মোৰ চেনেলত প'ষ্ট কৰিছোঁ যদি আপোনালোকে চোৱা নাই যদি বা আপোনালোকৰ এইবোৰ মিলোৱাত কিবা প্ৰব্লেম ফেচ কৰে মিলোৱাতে তেতিয়াহ'লে মোৰ সেই ভিডিঅ'টো চাই ল'ব আপোনালোকে অতি সহজে এই চাইজসমূহ মিলাব পাৰিব নিজৰ মোবাইল বা কম্পিউটাৰতে ঠিক আছে তাৰপিছত আপোনালোকে ইয়াতে পাছপ'ৰ্ট দিব লাগিব যিটো মিনিমাম আঠটা কেৰেক্টাৰৰ ভিতৰত হ'ব লাগিব আৰু মেক্সিমাম বাৰটা কেৰেক্টৰৰ ভিতৰত হ'ব লাগিব প্ৰথমতে ইয়াতে টাইপ পাছপৰ্টটো টাইপ কৰিব তাৰপিছত ৰি এণ্টাৰ কৰিব পাছপৰ্টটো আপোনালোকে মনত থকা যিকোনো এটা পাছপৰ্ড ইয়াত দি দিব অ'কে তাৰপিছত ইয়াতে ডিক্লেৰেচনটো আছে সেইখিনি আপোনালোক পঢ়ি চাব তাৰপিছত যদি গোটেইখিনি ঠিক ঠাক আছে তেতিয়াহ'লে ছাবমিটত ক্লিক কৰিব ফাইনেল ছাবমিট কৰি দিয়াৰ লগে লগে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ছাবমিট হৈ যাব তাৰপিছত আপোনালোকে এখন এক্ন'লেজমেণ্ট ৰিচিপ্ট পাব সেইখন আপোনালোকে পি ডি এফ ফৰ্মেটত কম্পিউটাৰত ছেভ কৰি ৰাখিব পাৰে নাইবা আপোনালোকে যদি প্ৰিণ্ট আউট কৰি উলিয়াব বিচাৰে ইন ফিউচাৰ ৰেফাৰেন্সৰ বাবে এখন প্ৰিণ্ট আউট কৰি উলিয়াব পাৰে চ' এইটোৱে হৈছে লখিমপুৰ মেডিকেল কলেজত মুকলি হোৱা ছেভেণ্টি নাইনটা গ্ৰেড থ্ৰী নন টেকনিকেল প'ষ্টত এপ্লাই কৰা পদ্ধতি মই যিমান পাৰোঁ সহজত গোটেইখিনি দেখুৱাবলৈ ট্ৰাই কৰিছোঁ তাৰপিছতো যদি কিবা ডাউট বা কনফিউজন আছে তেতিয়াহ'লে মোক কমেণ্টত জনাব ঠিক আছে আৰু এই যিটো প'ষ্টটোৰ এপ্লাই কৰা লিংক এই যিটো প'ষ্টৰ লিংক আছে সেইটো মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম তাৰপৰা আপোনালোকে ডাইৰেক্টলি প'ষ্টটোত এপ্লাই কৰিব পাৰিব আৰু যদি কিবা অসুবিধাৰ সন্মুখীন হয় যিটো ময়ো ছলভ কৰিব নোৱাৰোঁ বা সোনকালে আপোনালোকক প্ৰব্লেমটো ছ'লভ কৰিব লাগে তেতিয়াহ'লে ইয়াতে যিটো আপোনালোকে ফোন নম্বৰ পাব অফিচিয়েল নাম্বাৰ সেই অফিচিয়েল নাম্বাৰটো আপোনালোকে ক কৰি যিকোনো সমস্যাৰ সমাধান ল'ব পাৰে ঠিক আছে চ' ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কৰক কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক আৰু এনেকুৱা ধৰণৰ সকলো ধৰণৰ আপডেট পাই থাকিবলৈ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব গতিকে আজিলৈ এইখিনি ধন্যবাদ